অন্যথা বুলডোজার চলিব এগৰাকী মধ্যপ্ৰদেশৰ পঞ্চায়ত কৰ্মীৰ এই মন্তব্য পঞ্চায়ত মন্ত্ৰীগৰাকীৰ এই মন্তব্যৰ পাছতে এতিয়া জাঙৰ খাই উঠিছে বিভিন্ন দল সংগঠন এই মুহূৰ্তৰ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডাঙৰ খবৰ আমি জনাই আছো বিজেপি একাংশ নেতা পালি নেতা মন্ত্ৰীৰ এতিয়া যেন ক্ষমতা মূৰত ধৰিছে মধ্যপ্ৰদেশৰ যিগৰাকী পঞ্চায়ত মন্ত্ৰী তেওঁ শেহতীয়াকৈ যিটো মন্তব্য কৰিছে সেই মন্তব্যৰ জোকাৰি কৰিছে সমগ্ৰ দেশ ক্ষমতা মূৰত ধৰিছে বিজেপিৰ একাংশ নেতা শেহতীয়াকৈ মধ্যপ্ৰদেশৰ পঞ্চায়ত মন্ত্ৰী মহেন্দ্ৰ সিং সিসোদিয়াই চাঞ্চল্যকৰ মন্তব্য কৰিছে ৰাজহুৱা মঞ্চত মন্ত্ৰী সিসোদিয়াৰ এই মন্তব্য কংগ্ৰেছ নেতাকৰ্মীক বিজেপিত যোগদান কৰিবলৈ তেওঁ হুংকাৰ দিছে অন্যথা বুলডোজাৰ চলিব বুলি উল্লেখ কৰিছে আৰু ইয়াৰ পাছতে এই কংগ্ৰেছ নেতাকৰ্মীৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে ৰাজহুৱা মঞ্চত মন্ত্ৰী সিসোদিয়াৰ মন্তব্য ইয়াৰ পাছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দেশজুৰি বৰ্তমানে এই মন্তব্যক লৈ এতিয়া জুই চলিছে গোপনে আহি যোগদান কৰক বিজেপিত অন্যথা বুলডোজাৰ চলিব বুলি তেওঁ হুংকাৰ দিছিল আৰু ৰাজহুৱা সভাত তেওঁ কৰা এই মন্তব্য পাছতে এতিয়া সমগ্ৰ দেশজুৰি চৰ্চা অব্যাহত আছে ৰাজহুৱা মঞ্চত মন্ত্ৰী সিসোদিয়াই উল্লেখ কৰিছিল যে মনে মনে আহি বিজেপিত যোগদান কৰক গোপনে বিজেপিত যোগদান কৰক বুলি কংগ্ৰেছ নেতাকৰ্মীসকলক তেওঁ উদ্দেশ্যে কৈছিল ক্ষমতাই যেন এতিয়া মূৰত ধৰিছে এগৰাকী বিজেপিৰ মন্ত্ৰীৰ মধ্যপ্ৰদেশৰ পঞ্চায়ত মন্ত্ৰী মহেন্দ্ৰ সিং সিসোদিয়াৰ এই চাঞ্চল্যকৰ মন্তব্য মধ্যপ্ৰদেশৰ পঞ্চায়ত মন্ত্ৰীগৰাকীয়ে এখন ৰাজহুৱা সভাত এই মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে সিসোদিয়াই মন্তব্য কৰিছে যে বিজেপিত আহি যোগদান কৰক অন্যথা বুলডোজাৰ সাজু অৰ্থাৎ তেওঁ উচ্ছেদৰ কথা উল্লেখ কৰিছে বুলডোজাৰ সাজু বুলি তেওঁ উল্লেখ কৰিছে শেহতীয়াকৈ তেওঁ কৰা এই মন্তব্যৰ পাছতে কংগ্ৰেছ নেতাকৰ্মীৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে ক্ষোভ উজাৰিছে একাংশ কংগ্ৰেছ নেতাকৰ্মীয়ে সমান্তৰালকৈ সমগ্ৰ দেশজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়া মহেন্দ্ৰ সিঙৰ ভাবুকিচক এই মন্তব্য ভাইৰেল হৈ পৰিছে এতিয়া ছ'চিয়েল মিডিয়াত ইজনে সিজনক শ্বেয়াৰ কৰিছে তেওঁৰ এই ভিডিঅ'টো অৱশ্যে সিসোদিয়াৰ মন্তব্যৰ বিৰুদ্ধে নিৰ্বাচন আয়োগৰ কাষ চপাৰ হুংকাৰ দিছে একাংশই ক্ষমতাই মূৰত ধৰিছে বিজেপিৰ একাংশ নেতাক ৰাজহুৱা মঞ্চত মন্ত্ৰী সিসোদিয়াৰ ভয়ংকৰ মন্তব্য মধ্যপ্ৰদেশৰ পঞ্চায়ত মন্ত্ৰী মহেন্দ্ৰ সিং সিসোদিয়াই চাঞ্চল্যকৰ মন্তব্য কৰিছে কংগ্ৰেছ নেতাকৰ্মীক বিজেপিত যোগদান কৰিবলৈ হুংকাৰ দিয়া দেখিবলৈ পোৱা গৈছে ৰাজহুৱা মঞ্চত সিসোদিয়াই মন্তব্য কৰিছে যে মনে মনে আহি বিজেপিত যোগদান কৰক গোপনে আহি বিজেপিত যোগদান কৰক অন্যথা বুলডোজাৰ সাজু আৰু তেওঁৰ এই ভিডিঅ' বৰ্তমান ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰিছে কংগ্ৰেছ নেতাকৰ্মীসকলে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে 2023ত পুনৰ গঠন হ'ব বিজেপি চৰকাৰ এই দাবী কৰিছিল মন্ত্ৰীগৰাকীয়ে মহেন্দ্ৰ সিঙৰ ভাবুকিচক এই মন্তব্য ভাইৰেল হৈ পৰিছে এতিয়া ছ'চিয়েল মিডিয়াত ইয়াৰ পাছতে দেশজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ